Hello everyone, welcome to Assamese Online Tuition JD's YouTube channel. Dear friends, আপোনালোকলৈ লৈ আহিছো 20টাকৈ অসমীয়াৰ পৰা ইংৰাজীলৈ ট্ৰান্সলেচন। সেয়েহে ভিডিঅ'টো ভালদৰে শেষলৈকে চাব। Let's start. একতাই বল। Union is strength. স্বাস্থ্যই সম্পদ। Health is wealth. জোৰ যাৰ মূলক তাৰ। Might is right. সাধুতাই উত্তম পথ। Honesty is the best policy. ইচ্ছা থাকিলে উপায় ওলায়। Where there is a will, there is a way. বিপদৰ বন্ধু আচল বন্ধু। A friend in need is a friend indeed. টকাৰ নাৱে পাহাৰেদি চলে। Money makes the mare go. নিজে মাৰিলে জগতো মৰে। Deeds day is the doomsday. দান ঘৰতে আৰম্ভ হয়। Charity begins at home. বাহিৰ ৰং চং ভিতৰত কোৱা ভাতুৰি। An empty vessel makes much noise. তেজৰ সম্বন্ধ গভীৰ হয়। Blood is thicker than water. নিজৰ ঢোল নিজে পিটা। To blow one's own trumpet. নিজৰ প্ৰশংসা নিজে কৰা। To indulge in one's praise. ৰূপহীয়ে কান্দে ভাগ্যৱতীয়ে আনন্দ কৰে। Beauty weeps, fortune enjoys. ৰুলে কাটিবলৈ পায়। As you sow, so shall you reap. আকৃতিতকৈ প্ৰকৃতি বেছি। Handsome is he that handsome does. মানুহ আশাত জীয়াই থাকে। Hope sustains life. সমুদ্ৰত বাৰী বিন্দুমান। A drop in the ocean. অন্ধৰ দেশত কণা ৰজা। A figure among ciphers. যাৰ ব্যথা সিহে বুজে। The wearer best knows where the show pinches. ভাগ্যৰ লিখন খন্দাব নোৱাৰে। Fate is inevitable. আকাশত চাং পতা। To make castle in the air. যেন কুকুৰ তেন টাঙোন। Tit for tat. ভুল শুধৰণিৰ নিৰ্ধাৰিত সময় নাই। It is never too late to mend. নাই মোমাইতকৈ কণা মোমাই ভাল। Something is better than nothing. সময় থাকোঁতে কাম কৰি লোৱা। Make hay while the sun shines. এটা ফুলেৰে মালা নহয়। One flower makes no garland. যেনেকুৱা দেশ তেনেকুৱা ভেষ। While in Rome, do as the Romans do. কষ্ট নকৰিলে একো নোপোৱা। No pains, no gains. যদি ভিডিঅ'টো ভাল পালে লাইক কৰিব, লগতে কমেণ্ট কৰিব আৰু এনেধৰণৰ ট্ৰান্সলেশ্যনৰ ভিডিঅ'সমূহ নিয়মীয়াকৈ পাই থাকিবলৈ মোৰ এই চেনেলটোক ছাবস্ক্ৰাইব কৰি লৈ কাষতে থকা বেল আইকনটো টিপি ল'ব। ভিডিঅ'টো সম্পূৰ্ণকৈ চোৱাৰ বাবে ধন্যবাদ।